Pranab Gogoi joy huar babe ahomor eta dharmor lokor ahomot khahok barhise ei montobyo to khehotia babe ahomot ei babe guruttopurno aru bishesh babe sorsar karon hoi porise je montri Piju Sazorikai khehotia babe facebook ot eta post disil kebol montri Piju Sazorikai nohoy mukhyamantri dr himonto biswa sharmayu khehotia babe ei khondorbhot ketbur bisphorok montobyo kora porilokhito hoise আমি খবিখেক জনাব বিচাৰিছো অসমৰ কোনটো ধৰ্মৰ সাহক বাঢ়িছে গৌৰৱ গগৈ জয় হোৱাৰ বাবে জৰহাল লোকসভা সমষ্টিৰ গৌৰৱ গগৈ জয় হোৱাৰ বাবে অসমৰ কোনটো ধৰ্মৰ লোকৰ সাহক বাঢ়িছে ইয়াক লৈ এবাৰ প্ৰশ্ন আহি পৰিছে গৌৰৱ গগৈ জয় হোৱাৰ বাবে জৰহাল লোকসভা সমষ্টি বিজেপিৰ হাতৰ পৰা যোৱাৰ বাবে অসমৰ বিশেষ ধৰ্মৰ বিশেষ সম্প্ৰদায়ৰ কোনটো ধৰ্মৰ কোন লোক কোন সকল লোকৰ সাহক বাঢ়িছে তাক লৈ এবাৰ চৰ্চা হৈছে আৰু মন্ত্রী Piju Sazorikai কোৱা মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার খেহতিয়া বক্তব্য আৰু এই বক্তব্যবোৰৰ পিছত ইসলাম ধৰ্মালম্বী লোককলে কি কব বিচাৰিব সেয়া গুৰুত্বপূৰ্ণ বিষয় হৈ পৰিছে ইতিমধ্যে মন্ত্রী Piju Sazorikai কিবাটা উদাহৰণ দাঙি ধৰিছিল জি কিটা উদাহৰণ দাঙি ধৰিছিল তাৰ পিছত এটা কথা স্পষ্ট হৈ পৰিছে যে গৌৰৱ গগৈ জৰহাটত জিকাৰ বাবে অসমৰ কোনটো ধৰ্মৰ লোকৰ সাহস বাঢ়িছে সেই সন্দৰ্ভত মুখ খুলিছিল Piju Sazorikai মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় ধারাবাহিকভাবে মন্তব্য কৰিছে এই সন্দৰ্ভত কি কব ইসলাম ধৰ্মৰ লোককলে উল্লেখ যে গৌৰৱ গগৈ অখিল গগৈ লুৰিন জ্যোতি গগৈকে আদি কৰি কংগ্ৰেছে খেহতিয়াভাৱে ইসলাম ধৰ্মৰ লোকৰ ভোট পাইছে বুলি খেহতিয়াভাৱে মুখ্যমন্ত্রী গোৰাকীৰ ভাষ্যত এটা কথা স্পষ্ট হৈছিল আৰু মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় ইসলাম ধৰ্মৰ লোকসকললৈ আঙুলি টুৱায় মুসলমান লোকলৈ আঙুলি টুৱায় বহুকেইটা বক্তব্য ৰাখিছিল ইয়াৰ ভিতৰত ভোটৰ কথা কৈছিল নিৰ্বাচনৰ প্ৰসংগ তুলি ধৰিছিল আৰু আজিৰ তাৰিখত ডাঙৰ বিষয় হৈ পৰিছে যে গৌৰৱ গগৈ জৰহাটত জিকাৰ বাবে অসমৰ কোনটো ধৰ্মৰ লোকৰ সাহস বাঢ়িছে অসমৰ কোনটো ধৰ্মৰ লোকে বিভিন্ন দুষ্কাৰ্য সংঘটিত কৰিছে বুলি এক প্ৰকাৰ উদাহৰণ সহকাৰে বৰ্তমান সময়ৰ বিজেপিৰ নেতাই কব পাৰিছে বা বিজেপিৰ নেতাই এই সন্দৰ্ভত মুখ খুলিছে উল্লেখ যে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় খেহতীয়াভাৱে নির্বাচনত জৰহাট লোকসভা সমষ্টিৰ পৰাস্ত হোৱাৰ পিছত বা নির্বাচনত বৰ্তমান সময়ত ইসলামৰ মুছলমানৰ ভোট নোপোৱাৰ পিছত এনেবোৰ বক্তব্য ৰাখিবলৈ চেষ্টা কৰিছে নেকি বা Piju Sazorikai এনে ধৰণৰ মন্তব্য ৰাখিছে নেকি এই বিষয়বোৰ এতিয়া চৰ্চাৰ কাৰণ হৈ পৰিছে আৰু লগতে আমি আপোনালোকক জনাব বিচাৰিছো এই সমগ্র বিষয় সন্দৰ্ভত বিভিন্নজনে মুখ খুলিছে আমি উল্লেখ কৰিব বিচাৰিছো এই সন্দৰ্ভত বিভিন্নজনে মুখ খুলিছে আমি উল্লেখ কৰিছো যে মন্ত্রী Piju Sazorikai যিটো বক্তব্য ৰাখিছিল মন্ত্রী Piju Sazorikai যিটো বক্তব্য আছিল সেই বক্তব্যৰ পিছত কেনেকুৱা ধৰণৰ প্ৰতিক্ৰিয়া হৈছে আৰু সেই মন্ত্রী Piju Sazorikai ফেচবুক পোষ্টৰ পিছত বিভিন্নজনে এই সন্দৰ্ভত মন্তব্য কৰিছে যে প্ৰকৃতপক্ষে কাৰ কথা কোৱা হৈছে কাৰ কথা কব বিচাৰিছে উল্লেখ যে বিজেপিৰ নেতা এই এনে ধৰণৰ এতিয়া একাংশ ৰাজনীতি কৰিবলৈ গৈ আছে নেকি বুলিও একাংশই ছ'চিয়েল মিডিয়াৰ জৰিয়তে ইছলাম ধৰ্মৰ লোকে মন্তব্য কৰিব বিচাৰিছে আৰু মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায়ো খেহতীয়াভাৱে এই সন্দৰ্ভত নাম নোলোৱাকৈ এনে কিছুমান বক্তব্য ৰাখিছে যিবোৰ বক্তব্যৰ জৰিয়তে এটা কথা স্পষ্ট হৈ পৰিছে যে জৰহাট সমষ্টি হেৰুৱাৰ পিছত বা বহু আঁচনি দিয়াৰ পিছত বহু সুবিধা প্ৰদান কৰাৰ পিছত বহু সরকারে আসনি প্রদান করার পিছত কিন্তু মুসলমান লোক সকলে বা ইসলাম ধর্মাবলম্বী লোক সকলে বিজেপিক ভোট দিয়া নাই বা সরকারক ভোট দিয়া নাই এই সন্দৰ্ভত প্রকারান্তরে কথা কবলৈ যোৱাটো দৃষ্টিগোচর হৈছে ইয়াৰ পিছত এটা কথা স্পষ্ট হৈ পৰিছে যে অসমত এই সাম্প্রদায়িক যুঁজখন আকৌ এবাৰ আৰম্ভ হবলৈ গৈ আছে নেকি অসমত আকৌ এবাৰ এনে ধৰণৰ সাম্প্রদায়িক যুঁজ আৰম্ভ হবলৈ গৈ আছে নেকি এই সময়তে প্ৰশ্ন আহি পৰিছে যে গৌৰৱ গগৈ জৰহাটত জিকাৰ বাবে অসমৰ কোনোবা ধৰ্মৰ লোকৰ সঁচাকৈয়ে সাহস বাঢ়িছে নেকি ইছলাম ধৰ্মৰ লোকসকলৰ অসমৰ প্ৰতিটো প্ৰান্ততে সাহস বৃদ্ধি হৈছে নেকি বা তেওঁলোকে তেনেধৰণৰ কাম কৰিব বিচাৰিছে নেকি এইবোৰ কথাক লৈ যিটো তৰ্ক বিতৰ্ক হৈছে তাৰ সমান্তৰালভাৱে আজিৰ তাৰিখৰ গুৰুত্বপূৰ্ণ বিষয়টোৱেই হৈছে যে বৰ্তমান সময়ত অসমত যি ৰাজনীতি চলি আছে সেই ৰাজনীতিক লৈ বিভিন্নজনে প্ৰশ্ন আৰু মন্তব্য কৰিছে এফালে প্ৰশ্ন উত্থাপন কৰিছে আনফালে মন্তব্য পোষণ কৰিছে গতিকে অসমত
কোনোবা ধৰ্মৰ লোকৰ সঁচাকৈ সাহস বাঢ়িছেনে এই বিষয়টোক লৈ কি ক'ব বিচাৰিব, ইছলাম ধৰ্মাৱলম্বী লোকসকলে এই সন্দৰ্ভত কেনেদৰে মন্তব্য দিব বিচাৰিব আৰু এই সমগ্ৰ এই বিষয় সন্দৰ্ভত ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ প্ৰতিক্ৰিয়া কি হ'ব সেয়াও হ'ব গুৰুত্বপূৰ্ণ। কিন্তু প্ৰকৃতপক্ষে কোনটো ধৰ্ম বা কাৰ কথা কৈছে সেয়াও এটা কথা স্পষ্ট হৈ পৰিছে উদাহৰণ সহকাৰে দাঙি ধৰোঁতে। গতিকে এই মুহূৰ্তত অসমত সাম্প্ৰদায়িক এখন তৰ্ক বিতৰ্ক হ'বলৈ গৈ আছে, সাম্প্ৰদায়িক এখন ৰাজনৈতিক যুদ্ধ হ'বলৈ গৈ আছে আৰু এইখন যুদ্ধ বিজেপি আৰু বিৰোধীৰ মাজত হ'ব নেকি, এনেকৈও ৰাজনৈতিক মহলত হৈছে আলোচনা। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক আমাৰ এই নম্বৰত 7099017330 আৰু 7099017